हेलो आज आम गई आसो सानडे बुली उमशेक बहुत गरम बोलो अलग तक जाऊँ नदीत गा चा धुई कर आहूँ आम नेन्सी प्रीति अंकित नाई अंकित गई टिउशन तक टिउशनर बाहिरे बाहिरे आम लम बाकी लै भिडिओ कन्टिन्यूअस कर थकिम बाकी अपना चाई थकिब आमार अंकित आहि आछे टिउशनर परा प्रीतिये लै आहि आछे अंकितक कि एकदम पूरा फूर्ति और एतिया जाब करबा दिया आमार अंकित टिउशनर परा आहिले आमी अंकितक ललो अंकितर पापा आमी किताय आरो आमी किबा चले आरो पानी खाब बोले आमार आधा भात नापाय पानी पिया भूख लागे किबा एकेबारे एया आमी कुकुरमारा पाम आरो ইয়াৰে ৰাস্তা কুকুৰমাৰা পাৰ হোৱাৰ পিছত যেতিয়া ছয়গাঁও পাওঁ ছয়গাঁও পোৱাৰ পিছত যে ৰাস্তাৰ পৰিৱেশ ইমানেই ধুনীয়া চাৰিওফালে সেউজীয়া সেউজীয়া গছ গছনি আৰু এনেকুৱা পৰিৱেশৰ ৰাস্তাটো ভালেই লাগে আৰু বেছি দূৰ নাই আমি গৈ পামগৈ ইয়াৰ কি ধুনীয়া পথাৰৰ মাজে মাজে আমি গৈ আছোঁ আৰু আমি বেছিকৈ এনেকুৱা ঠাইতে গৈ বেছি ভাল পাওঁ আৰু প্ৰায় চানডে আমি এনেকুৱা ঠাইতে অলপ ফুৰিব যাওঁ ৰাস্তাটো বেছি সৰু সৰু দেখিছোঁ বা এবাৰ ৰাস্তাটো বেছি সৰু সৰু লাগিছে যোৱাবাৰ হাতকৈ এই আমি অভিষেক যোৱা ৰাস্তা সোমালোঁ এয়া আমাৰ অভিষেকৰ প্ৰাকৃতিক সৌন্দৰ্য কি ধুনীয়া অলপ আগত ইমান ৰ'দ এতিয়া ৰ'দ চ'দ নাই আৰু একদম ধুনীয়া চাৱা বাকী আজিতো দেওবাৰ হয় বহুত মানুহ আহিছে আমি গাড়ী চাড়ী ৰাখিব জেগা পাওঁ নাপাওঁ নাজানো এতিয়া অলৰেডি 1:30 বাজে আকাশখন দেখোঁতেনেই ভাল লাগি গৈছে একদম ধুনীয়া ডাৱৰীয়া ডাৱৰীয়া বৰষুণ পৰো নপৰো নিচিনা হৈ আছে এয়া বৰষুণ পৰিছে আমাৰ এফালে একদম ৰ'দ এয়া আমাক বৰষুণে পাই গ'ল আৰু এফালে ৰ'দটো একো নাই কি ধুনীয়া লাগে ন এনেকুৱা পৰিৱেশবিলাক ন বিতি আজি অভিষেকত ইমান মানুহ ভগৱান জানে আৰু আমি গাড়ী ক'ত ৰাখোঁ যোৱাবাৰ হতে দোকান চোকান নাছিলে না খেতি এবাৰ টিকেটো লৈছে সেইকাৰণে যোৱাবাৰ নাইয়ে তেনেকুৱা এবাৰ চোৱালপাৰা টাইপ দোকান চোকান বহাই দিলে আমাৰ নেন্সিয়ে দাদাকক কৈ আছে শিল দি পেলাই ঘৰ বনাব সকলোৱে ঘৰ বনাই আছে সিহঁতেও বনাব এতিয়া আমি গাড়ীখন ক'ত ৰাখোঁ ধুনীয়া জেগা এডোখৰ চাই আছোঁ ইমান মানুহ দেখিয়ে ভাল লাগিছে আমি ধুনীয়া জেগা এডোখৰ বাছি উলিয়ালোঁ বস্তু বাহানি নমাই আছোঁ নেন্সি অংকিতক ড্ৰেছটো চেঞ্জ কৰাই পানীত ঠাইতে নামিলে আৰু সিহঁতেতো পানী পালে একো নালাগে আৰু তাতে পানী একদম ধুনীয়া কাষতে ওচৰতে আমি আমাৰ টেণ্ট পূৰা বনাই ল'লোঁ ছাতি তাতি দি মই বোলে নিজকে নিজে অলপ ভিডিঅ' কৰোঁ পিছতকৈ বৰষুণ আহিলে ভিডিঅ' ফটো চটো উঠিব নোৱাৰিম আগতে ফটো ভিডিঅ' উঠি লওঁ তাৰপিছত চিন্তা কৰিম কি কৰোঁ কি নকৰোঁ যিহেতু আমি খানাটো নবনাওঁ বনাই লৈ আহিছোঁ ঘৰৰ পৰাই আৰু যিহেতু ৰাস্তাটো বহুত দূৰ হয় ন সেইটো কাৰণে আমি চব খানা চানা বনাই লৈ আহিছোঁ ইয়াত বৰষুণ পৰে কাৰণে অলপ বনাবলৈ কেতিয়াবা অসুবিধা হয় আমি অলপ আগৰ পৰা ফুৰি আহোঁগৈ বুলি মই আৰু মোৰ হাজবেণ্ড যাব ওলালোঁ আমাৰ পিতিয়া আম চুকি আছে তাই আগতে কৈছে যে বৌ যিহেতু ভাত পানী বনাব নালাগে ঘৰৰ পৰাই বনাই লৈ যাম আম খাম কিন্তু দেই এয়া আমৰ হেৰি কৰি আছে আৰু পিতিয়াই ঘৰৰ পৰা গাহৰি বনাই আনিছে এয়া গাহৰি আৰু বনাইছোঁ কিবা কিবি দুটা টিফিনত আছে সেইকেইটাও দেখাম হ'ব বাকী এয়া বুটকুৰা জলকীয়া আজি বুটকুৰা জলকীয়া খোৱাতহে জোৰ আৰু এই আমাৰ নেন্সি অংকিত পুৰা পানীত খেলি আছে এতিয়া মই সিহঁতক ভাত কেইটামান খুৱাই দিম যিহেতু টাইম হৈছে ন 2টা বাজিছে
ভাত খাই হ'ল অংকিত এয়া আমাৰ অংকিতৰ ভাত খাই হ'ল এয়া নেন্সিক বাপেকে খুৱাই দি আছে ধৰি আছে পিতি ভাত চাত কিনি যে ডাষ্টবিনত ভৰাব লাগিব আগতে বাচ্চাকেইটাক খুৱাই দিছোঁ যিহেতু এটা পানীত নামিব অলৰেডি পানীত নামিছে সিহঁতে অংকিত নেন্সিক ভাত খুৱাই লৈ মই আম খাব লাগিছোঁ বহি লৈ মানুহ চাই আছোঁ আৰু আম খাই আছোঁ এয়া নেন্সি অংকিতৰ পানীত অত্যাচাৰ এয়া আমাৰ এছকে দাস পানীত নামিছে আহিছা আমাৰ ঘৰত যাবা হা তোমাৰ নামটো কি মা নেন্সি নেন্সি চব বেবী পাইছোঁ বেবী চোৱা কিমান কিউটি বেবী পালোঁ চোৱা তুমি বহি থাকা দে তোমাক লৈ যাম মোৰ ঘৰত হ'ব আচ্ছা ঠিক আছে মই বাৰু গৰমৰ কোপত থাকিব নোৱাৰি পানীত নামি গ'লোঁ এয়া আমাৰ নেন্সিয়ে মোৰ লগত পানীত পুৰা অত্যাচাৰ ইমান যে মানুহৰ মাজত শিলবিলাক তলত থাকে পিছত লাহে লাহে যাব লাগে নহ'লে একে উল্টা খাই পৰিব মানুহ এয়া আমি পানীত গোটেইজাকে পৰি লৈ পেলাই পূৰা একদম শুব লাগিছোঁ আৰু বেছি দেৰি নকৰোঁ বুলি ক'লোঁ সিহঁতক ব'ল বোলো পানীৰ পৰা আমি উঠোঁ আমাৰ অংকিতে উঠিব নিদিয়ে পানী মাৰিব লাগিছে এয়া নেন্সিয়ে মই পাৰলৈ আহি আছোঁ সোনকালে ড্ৰেছ চেঞ্জ কৰি ভাতকেইটা খাই লওঁ আমি ইয়াৰ ড্ৰেছ চেঞ্জ কৰিলোঁ এয়া ভাত খাবলৈ বহিছোঁ বাকী আৰু এয়া মানুহ লাহে লাহে নোহোৱা হৈছেই আৰু যিহেতু সময়ো বহুত হৈছে নেন্সিহঁতে পূৰা এনজয় কৰিলে এতিয়া আমি ইমানেই মানুহ এতিয়ালৈকে মানুহ হৈয়ে আছে আমি এটা বেবি এটা দেখা পাইছিলোঁ মই লৈছিলোঁ আৰু মাৰ হেল্ল' গাইজ আমি ইয়াতে বহুত ফুৰিব আহিছোঁ খেলিব আহিছোঁ তাৰপিছত গা ধুব আহিছোঁ এটা বেবি লাগছোঁ আৰু বেবি এটা ল'লোঁ গাৰ্ল বেবি গাৰ্ল বেবি নহয় তাৰ নাম পিহু অঁ নামটো পিহু বেবিটো কথা ক'ব নাজানে মাৰ কোলত আছিলে তাৰপিছত আমাৰ লগত শুলে আমি বহুত মৰম কৰিলোঁ আজিলৈ আহিছোঁ বাই বাই আমি এতিয়া বৰ্তমান উমশেকৰ পৰা খানা চানা খাই কৰি লৈ পেলাই ওলালোঁ এয়া বুলি যোৱা বাটত অলপ ভিডিঅ' কৰি ৰাখোঁ বাকী আজি দেওবাৰটো আমাৰ বৰ ধুনীয়া গ'ল ভাল লাগিলে আকৌ নেক্সট দেওবাৰ কেতিয়াবা লগ পাম অলপ বজাৰো কৰিম বুলি ভাবিলোঁ হাজবেণ্ডক ক'লোঁ এয়া আমি বজাৰত সোমাই অলপ আম তাৰপিছত কল ফুল কিবা কিবি এনেকৈ বজাৰ কৰিলোঁ অহাৰ বাটত বাকী আজিলৈ আহিছোঁ